হয়, যাতায়াতৰ ক্ষেত্ৰত জমৰ যাতনা ভোগ কৰিবলগা হৈছে গোৱালপাৰা জিলাৰ বড্ডামাল অঞ্চলৰ গাঁওবাসীয়ে। আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ বড্ডামালৰ এটা মূল পথ বুলি ক'ব পাৰি এই পথ। এই পথটো বড্ডামালৰ পৰা চুটকি লৈ যোৱা এই পথটো আজি বছৰ বছৰ ধৰি যাতায়াতৰ ক্ষেত্ৰত তেওঁলোকে এনেধৰণৰ যি হাহাকাৰ কৰিবলগীয়া হৈছে। নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাই আছোঁ যে বড্ডামালৰ চুটকি লৈ যোৱা যি পথটো দেখুৱাই আছোঁ, এনেধৰণৰ যি জৰাজীৰ্ণ পথটা বছৰ বছৰ ধৰি তেওঁলোকে এই ধৰণৰ যাতায়াত কৰিবলগীয়া হৈছিল। বিদ্যালয়লৈ যোৱা হওক বা কোনো ৰোগীৰ বেমাৰ আজাৰ হ'লে কিন্তু খুবেই অসুবিধাৰ সন্মুখীন হয়, ইয়াত এম্বুলেঞ্চ আহিব নোৱাৰে এই পথটোৰে। কিন্তু এই পথটো উন্নয়নৰ ক্ষেত্ৰত যেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিল তেনেকুৱা ধৰণৰ কোনো ব্যৱস্থা গ্ৰহণ নকৰা বুলি ইয়াত স্থানীয় লোকসকলে আমাক জানিব দিছে। কিছু স্থানীয় লোক আছে, কথা পাতিব বিচাৰিম। খুৰা, আপোনাৰ কাষত আহিছোঁ, অসুবিধা কেনেকুৱা হয় আপোনালোকৰ? আমাৰ এইটো ৰাস্তা মানে কোনোদিন আমাৰ চেংচন হোৱা নাই, গতিকে প্ৰতি বছৰে আমাৰ এই বোকাৰ পৰা বহুত যাত্ৰা কৰিব লগা হয় আৰু ৰাস্তাকেইটা ভাল নহয়। আৰু স্কুলৰ ছাত্ৰ ছাত্ৰী যাওঁতে আমাৰ বহুত অসুবিধা হয়, গতিকে এইখন ৰাস্তা হ'ব লাগে আৰু। কিমান বছৰৰ পৰা এনেকুৱা হৈ আছে? কিমান বছৰ মানে আমি জানো, আমি ঠিক তেনেকুৱা নাজানো, নাজানেও আমি বহুত বছৰ বুলি ক'ব লাগিব। ধৰি লওক 10-15 বছৰৰ পৰা আমাৰ কোনো কাম কাজেই হোৱা নাই আৰু এই ৰাস্তাটো। কিছু স্থানত খুৰা আপোনাৰ কাষত আহিছোঁ, কি ক'ব? দেখা গৈছে এই ৰাস্তাৰ অৱস্থা এনেকুৱা, আপোনালোকৰ কি ক'ব? হয়, মোটামুটি আমি যেতিয়া সৰুৰ পৰা দেখা পালোঁ এই ৰাস্তা এনেকৈয়ে থাকিল। তাৰপিছত প্ৰত্যেক বছৰে পঞ্চায়ত নিৰ্বাচন হ'লে ৰাস্তাটো বনাই দিম, চৰকাৰে এইবাৰ চেংচন কৰিব, পকী ৰাস্তা দিব বা আপোনাৰ এই কি কয় হেৰি যে ইট ইট নিচিনা আপোনাৰ কি কয় চিচি ব্লক ৰাস্তা হ'ব, এনেকুৱা এটা কিবা এটা পিন পইণ্ট বনাই হেৰি কৰিব। আজিলৈকে কোনো খবৰে নাই এইটো ৰাস্তা মানে এটা বোধকৰ যোৱা 3 বছৰ আগতে বোধহয় হেৰি আপোনাৰ ৰাভা হাছন চাইটৰ পক্ষৰ পৰা বোধহয় এক চেম না দুই কি কয় এক গাড়ী না দুই গাড়ীমান হেৰি দিছিলে সৰু সৰু চেণ্ড গেবেল, সেইটো সেইটো পৰ্যন্ত তাৰ পিছৰ পৰা দেখা নাই আৰু আজিলৈকে। বেমাৰ আজাৰ হ'লে কেনেকৈ অসুবিধা? এম্বুলেঞ্চ এম্বুলেঞ্চ আহে নাই? বেমাৰ আজাৰ হ'লে আকৌ এইটো এইটো ৰাস্তা এম্বুলেঞ্চ নাহে, বেলেগ ৰাস্তা দি আহিব লাগে বহুত দূৰ হৈ। তাৰমানে এইখিনি আপোনাৰ এইটো ৰাস্তা হ'ল আপোনাৰ মোটামুটি ল'ৰা ছোৱালী আৰু চুটকিৰ পৰা অহা বজাৰ বজাৰত বা কিবা পঞ্চায়তত অহা মানুহবিলাকে এইটো ৰাস্তাই হেৰি উঠি হেৰি কৰে আবদন কৰে। এইটো ৰাস্তা হেৰি সোনকালে হেৰি কৰিব লাগিছিল, বৰ্তমান চৰকাৰে ইমান হেৰি নজৰ দিয়া নাই এইটোৰ ক্ষেত্ৰত। কি ক'ব অহা যোৱাৰ ক্ষেত্ৰত কেনেকুৱা? অহা যোৱাৰ ক্ষেত্ৰত মানে আমি দেখিবলৈ পাইছোঁ সৰুৰ পৰা একদম মানে অসুবিধা, তাৰমানে সৰু ল'ৰা ছোৱালীবিলাক আহে কেতিয়াবা পিছল খাই পৰে চাইকেলত, এনেকুৱা হয় আৰু। ভাৰত স্বাধীন হোৱাৰ পৰা আমি ইমান বছৰ হ'ল, আজিলৈকে মোৰ বয়স বৰ্তমান এতিয়া 50 পাৰেই হ'ল, তো এতিয়ালৈকে আমি কোনো পকীকৰণটো আমি দেখিবলৈ পোৱা নাই আৰু ভৱিষ্যতে নাপাওঁ নেকি এনেকুৱা ভাৱ হয় আৰু আৰু কি। তথাপিও মই মুখ্যমন্ত্ৰী মহোদয়ক মই কাটৰে অনুৰোধ জনাইছোঁ, এইখিনি যদি অন্তত মুখ্যমন্ত্ৰী মহোদয় যদি দয়া কৰি যদি আমাক এইখিনি পকীকৰণ দিয়ে আমি নিশ্চয় আনন্দিত হ'ম আৰু, যিহেতু ডাবল ইঞ্জিন চৰকাৰ হৈ আছে। সেই হিচাপত কৈছোঁ আৰু কি, মই কাটৰ অনুৰোধ জনাইছোঁ, মুখ্যমন্ত্ৰী মহোদয়ক কাটৰ অনুৰোধ জনাইছোঁ, এই এইটো যদি আমাক পকীকৰণ কৰি দিয়ে আমি নিশ্চয় উপকৃত হ'ম আৰু কি। হয়, আমি দেখুৱাই আছোঁ নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাই আছোঁ যে বড্ডামাল গাঁৱৰ পৰা দেখুৱাই আছোঁ এই এই পথটো মূল পথ বুলি ক'ব পাৰি। বড্ডামাল বজাৰৰ পৰা চুটকি লৈ যোৱা এই পথটো আজি বছৰ বছৰ ধৰি এনেধৰণৰ জৰাজীৰ্ণ অৱস্থাত আছে। বিভিন্ন সময়ত ইয়াত নিৰ্বাচনৰ সময়ত কিন্তু এই অঞ্চললৈ বিভিন্ন নেতা পালনেতাই ভিৰ কৰি বিভিন্ন প্ৰতিশ্ৰুতি দিয়ে, কিন্তু নিৰ্বাচন শেষ হোৱাৰ পাছত কিন্তু এই গাঁওখনৰ উন্নয়নৰ ক্ষেত্ৰত বা এই পথটো পকীকৰণৰ ক্ষেত্ৰত যেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিল তেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰা বুলি ইয়াত স্থানীয় লোকসকলে আমাক জানিব দিছে। কিছু আৰু স্থানীয় লোক আছে, কথা পাতিব বিচাৰিম। দাদা, আপোনাৰ কাষত আহিছোঁ, আজি কিমান বছৰৰ পৰা ৰাস্তাটো এনেকৈ আছে, এনেকুৱা হৈ আছে আৰু অসুবিধা কেনেকুৱা হয় আপোনালোকৰ? অসুবিধাটো ভালেখিনি অসুবিধা হয়, আমিতো বৰ্তমান আমাৰ বয়স বতা তেনেকুৱা 35-37 মান হ'ল, আমি সৰুৰ পৰা এনেকুৱা দেখা পাওঁ, হয়তো আমাৰ জন্মই নাই এই ৰাস্তা, তাত তাৰ আগতে ৰাস্তা আছে, আজি পৰ্যন্ত ভাল দেখা পোৱা নাই। তাৰমানে ল'ৰা ছোৱালীবিলাক খুব খুব কষ্ট হয় স্কুললৈ আহোঁতে, আৰু বজাৰ চজাৰতো ইদি মেইন ৰাস্তা বুলি হয়, ইদি বজাৰত যাবই নোৱাৰা হৈ যায়, বহুত কষ্ট পায়। হয়, আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাই আছোঁ গোৱালপাৰা জিলাৰ যি বড্ডামাল অঞ্চলৰ পৰা দেখুৱাই আছোঁ, আৰু বড্ডামাল অঞ্চলৰ যি উন্নয়নৰ সফলস্বৰূপ দেখুৱাই আছোঁ, যি বাটপথৰ দুৰৱস্থা দেখুৱাই আছোঁ। আজি বছৰ বছৰ ধৰি এনেধৰণৰ জৰ্জীৰ্ণ অৱস্থাত আছে এই পথটো, আৰু এই পথটোৰে কিন্তু যি বেমাৰ আজাৰ হ'লে ইয়াৰ এই গাঁওবাসী খুবেই অসুবিধাৰ সন্মুখীন, কিন্তু এম্বুলেঞ্চ আহিব নোৱাৰে এই পথটোৰে। নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাইছোঁ, মই পুনৰ কৈছোঁ যাতায়াতৰ ক্ষেত্ৰত জমৰ যাত্ৰা ভোগ কৰিবলগীয়া হৈছে এই বড্ডামাল অঞ্চলৰ লোকসকলে, বেমাৰ আজাৰ হ'লে খুবেই অসুবিধাৰ সন্মুখীন হয় ইয়াৰ লোকসকলে, এম্বুলেঞ্চ আহিব নোৱাৰে এই পথটোৰে। আৰু নিউজ 18 অসম নৰ্থ ইষ্টৰ যোগেদি আমি চৰকাৰ কিংবা ইয়াৰ বিধায়কগৰাকীক দেখুৱাই দিলোঁ এই পথটোৰ দুৰৱস্থা, এই পথটো পকীকৰণৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে, সেয়া হ'ব লক্ষণীয়।